নমস্কাৰ এজন ভিউৱাৰ্সে মোক সুধিছিল যে ইন অৰ্ডাৰ টু আৰু টু আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কেইটামান এক্সাম্পলৰ মাধ্যমেৰে ক'বলৈ যত্ন কৰিম ইন অৰ্ডাৰ টু আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ বা টু আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হ'ব এটা শৰ্ট ভিডিঅ' হয় আৰু ইন অৰ্ডাৰ টুৰ ওপৰত অলৰেডি মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আপোনালোকে যদি চাইছে ডেফিনেটলি ইন অৰ্ডাৰ টুৰ বিষয়ে জানে আৰু যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাওক আপোনালোকে অতি সহজে জানিব পাৰিব ইন অৰ্ডাৰ টু আমি কেনেদৰে ব্যৱহাৰ কৰোঁ বা টু আমি সেই বাক্যবোৰত কেনেকুৱা সিচুৱেচনত ব্যৱহাৰ কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক আৰু কনসেপ্টটো বুজি আপুনিও ব্যৱহাৰ কৰিবলৈ যত্ন কৰক আমি যেতিয়া কোনো এটা বাক্যত ইন অৰ্ডাৰ টু ব্যৱহাৰ কৰোঁ তেতিয়া এই ইন অৰ্ডাৰ টুৰ পিছত আমি যেটো কাম কৰিম সেই কামটোৰ ফলাফল কি হ'ব তাৰ বিষয়ে ক'বলৈ যাওঁতে আমি ইন অৰ্ডাৰ টু ব্যৱহাৰ কৰোঁ মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক কনসেপ্টটো বুজাই ল'বলৈ যত্ন কৰোঁ মই যদি এটা বাক্য কওঁ যে মই বৰ্তমান ইংৰাজী শিকি আছো বা আপুনি বৰ্তমান ইংৰাজী শিকি আছে আপুনি কি কাৰণে ইংৰাজী শিকি আছে কি কাৰণে বুলি ক'বলৈ যাওঁতে আপুনি ইন অৰ্ডাৰ টু ব্যৱহাৰ কৰি তাৰ ৰিজাল্টৰ বিষয়ে আপুনি ক'ব পাৰে আপুনি মই বাক্যটো কি ক'লো মই ইংৰাজী শিকি আছো কি কাৰণে শিকি আছো মই ধৰক মই বাক্যটো যদি কওঁ যে মই ইংৰাজী শিকি আছো এটা ভাল চাকৰি পাবৰ বাবে এই চাওক মই ইংৰাজী কি কাৰণে শিকি আছো চাকৰি পাবৰ বাবে যেতিয়া আমি ইয়াৰ পিছত ৰিজাল্টটো দেখাম তেনেকুৱা ক্ষেত্ৰত আমি ইন অৰ্ডাৰ টু ব্যৱহাৰ কৰিব লাগিব আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰোঁ এতিয়া আপোনালোকে স্ক্ৰিনত চাৰিটা এক্সাম্পল দেখিবলৈ পাইছে এই চাৰিটা এক্সাম্পলৰ সহায়ত আপোনালোকে সহজে কনসেপ্টটো বুজিব পাৰিব সো ফাৰ্স্ট এক্সাম্পলটো কি কৈছে আই এম লাৰ্নিং ইংলিছ এই বাক্যটো চাওক কি কৈছে আই এম লাৰ্নিং ইংলিছ মই ইংৰাজী শিকি আছো I am learning English কি কাৰণে শিকি আছো তাৰ পিছত চাওক ইন অৰ্ডাৰ টু মই বাক্যটোত ব্যৱহাৰ কৰিলো মই ক'লো যে I am learning English in order to get a good job এই বাক্যটো চাওক কি ক'লে I am learning English in order to get a good job মই ইংৰাজী শিকি আছো কি কাৰণে শিকি আছো to get a good job এটা ভাল চাকৰি পাবৰ কাৰণে মই ইংৰাজী শিকি আছো মই ইংৰাজী শিকি থকাৰ কাৰণটো কি মই ইংৰাজী শিকি থকাৰ উদ্দেশ্যটো কি ফলাফলটো কি হ'ব to get a good job এটা ভাল চাকৰি পাবৰ বাবে ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I will do my best এই বাক্যটো চাওক কি কৈছে I will do my best মই সকলোতকৈ উত্তমখিনি কৰিম মই যিমান পাৰো সিমান কৰিম মানে I will do my best in order to তাৰ পিছত চাওক মই কি ব্যৱহাৰ কৰিলো in order to teach you English এই বাক্যটো চাওক কি কৈছে মই তোমাক ইংৰাজী শিকাবৰ বাবে মই মোৰ লেভেল বেস্ট কাম কৰিম তেনেকুৱা ক্ষেত্ৰত কৈছো I will do my best মই মোৰ লেভেল বেস্ট কাম কৰিম in order to teach you English তোমাক ইংৰাজী শিকাবৰ বাবে মই সাধ্য অনুসাৰে কষ্ট কৰিম তেনেকুৱা ক্ষেত্ৰত আমি কলো ইংৰাজী শিকাবৰ কাৰণে যেতিয়া আমি ৰিজাল্টৰ কথা কওঁ I will buy a car in order to reach office on time মই সময়মতে অফিস গৈ পাবৰ কাৰণে মই এখন গাড়ী কিনিম এনেকুৱা অৰ্থ প্ৰকাশ কৰে ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে you must work hard এই বাক্যটো চাওক কি কৈছে you must work hard এটো এটা বেছিকে লাগি গল সো you must work hard তুমি কষ্ট কৰিব লাগিব you must work hard কি কাৰণে কষ্ট কৰিব লাগিব এটা চাওক কাৰণটো দেখাম তাৰ ৰিজাল্টটো দেখাম যেতিয়া আমি কাৰণটো দেখাম ৰিজাল্টটো দেখাম তেতিয়া চাওক কি কৈছে you must work hard to be a rich এজন ধনী মানুহ হবৰ কাৰণে তুমি হাৰ্ড ওয়াৰ্ক কৰিব লাগিব তুমি কষ্ট কৰিব লাগিব তেনেকুৱা ক্ষেত্ৰত বাক্যটো কলো you must work hard in order to be a rich তুমি ধনী হবৰ কাৰণে কষ্ট কৰিব লাগিব ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে I want a better job এই বাক্যটো চাওক কি কৈছে I want a better job মই এটা ভাল কাম বিচাৰো ভাল চাকৰি বিচাৰো কি কাৰণে বিচাৰো মই ভাল চাকৰি কি কাৰণে বিচাৰো in order to earn more money মই আৰু টকা ঘটিবৰ কাৰণে মই এটা ভাল চাকৰি বিচাৰো কি কাৰণে আৰু টকা ঘটিবৰ কাৰণে এতিয়া এই এক্সাম্পল কেটা চাওক যি কেটা বাক্যত এই এক্সাম্পল চাৰিটাত আমি টু in order to ব্যৱহাৰ কৰিলো এই বাক্যকেটা যেতিয়া আমি আমাৰ কনভাৰসেচনত ব্যৱহাৰ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি ইন অৰ্ডাৰ টুৰ পৰিৱৰ্তে কেৱল টু ব্যৱহাৰ কৰিব পাৰো আমি এই বাক্যটো ক'ব পাৰো যে I am learning English
to get a better job এনে ধৰণো আমি ক'ব পাৰো to get a better job in order to get a better job নকয় to get a better job ক'ব পাৰো ঠিক তেনে ধৰণে I will do my best to teach you English আমি ক'ব পাৰো I will do my best to teach you English তোমাক ইংৰাজী শিকাবৰ বাবে I will do my best মই মোৰ সাধ্য অনুসাৰে কৰিম ঠিক তেনে ধৰণে এই বাক্যটো চাওক you must work hard to be a rich আমি এইখিনি in order to পৰিৱৰ্তে আমি to be ব্যৱহাৰ কৰিব পাৰো to be a rich you must work hard to be a rich এনে ধৰণে ক'ব পাৰো বা এই বাক্যটো আমি to ব্যৱহাৰ কৰিব পাৰো I want a better job to earn more money আৰু টকা ঘটিবৰ কাৰণে বেছি টকা ঘটিবৰ কাৰণে মই এটা ভাল কাম বিচাৰো বা ভাল চাকৰি বিচাৰো এই ভিডিওটোৰ পৰা এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিলে in order to পৰিৱৰ্তে বা in order to স্থানত to বা toৰ স্থানত আমি in order to ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো প্ৰথমতে লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ সমূলি নাপাহৰিব Thank you for watching this video have a nice day